স্বাগতম জানাইছো ই নিউজ এনিলৈ ষ্টুডিঅত মই জোনা কংকন আৰু এই মুহূৰ্তত লৈ আহিছো এটা বিশেষ খবৰ বৰ্তমান সময়ত কোভিড 19 মহামাৰীৰ লগত যুঁজ চলাই আছে ৰাজ্য চৰকাৰে আৰু বৰ্তমান সময়ত ৰাজ্য চৰকাৰখনক প্ৰয়োজন হৈছে কিছু আৰ্থিক সাহায্য আৰু সেই কথা ইতিমধ্যে টুইট যোগে উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে আৰু মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে জনাইছে যে জি ৰাজ ভৰাললৈ জি ধৰণৰ বৰঙনি আগবঢ়োৱা হ'ব সেই বৰঙনিক চৰকাৰে সময়ে সময়ে দাতাসকলৰ নাম প্ৰকাশ কৰিব লগতে এই জি বৰঙনি এই বৰঙনি আয়কৰ ৰেহাইৰ আওতালৈও আহিব বুলি এক পত্ৰ যোগে জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমি জনাই আছোঁ ই নিউজ এনিৰ দৰ্শকসকলক এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰ জনতাৰ পৰা উদাৰ চিতিয়া বৰঙনিৰ আহ্বান ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে আহ্বান জনাইছে জনতাৰ পৰা উদাৰ চিত্তে এক বৰঙনি কিয়নো বৰ্তমান সময়ত যুঁজি আছে কোভিড 19 মহামাৰীৰ সৈতে আৰু দাতাসকলৰ নাম প্ৰকাশ কৰিব চৰকাৰে বুলিও পত্ৰখনত বিশেষভাৱে উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আয়কৰ ৰেহাইৰ আওতালৈও আহিব এই বৰঙনি আপুনি যদিহে এই নিধিলৈ দুটাকৈ নিধি ইতিমধ্যে মুকলি কৰি দিছে এই নিধিলৈ যদি আপুনি বৰঙনি আগবঢ়ায় সেয়া আয়কৰ ৰেহাইৰ ক্ষেত্ৰতো প্ৰযোজ্য হ'ব বুলি মন্তব্য আগবঢ়াইছে কোভিড 19ৰ প্ৰতিৰোধ প্ৰতিষেধক ক্ৰয় অক্সিজেন সজ্জাৰ সংযোজন আৰু অন্যান্য যাৱতীয় কামত ব্যৱহৃত হ'ব এই বিশেষ পুঁজি আৰু বৰঙনিৰ বাবে ইতিমধ্যে মুকলি কৰা হৈছে দুটাকৈ নিধি আমি জনাই আছোঁ ই নিউজ এনিৰ দৰ্শকসকলক এই মুহূৰ্তত এই বিশেষ খবৰ আৰু বৰঙনিৰ বাবে দুটাকৈ নিধি মুকলি কৰি দিয়া হৈছে এয়া মুখ্যমন্ত্ৰীৰ যি সাহাৰ্য পুঁজি আছে সাহাৰ্য পুঁজিৰ নিধিৰ যি একাউণ্ট নাম্বাৰ সেই একাউণ্ট নাম্বাৰো আমি স্ক্ৰীণত আপোনালোকৰ বাবে আগবঢ়াই দিছোঁ আৰু পত্ৰখনত উল্লেখ কৰা হৈছে অসম চৰকাৰৰ ফালৰ পৰা উল্লেখ কৰা হৈছে যে সাম্প্ৰতিক সময়ৰ বৃহত্তম জনস্বাস্থ্য সংকট বুলি ক'লে আমি কোভিড 19 মহামাৰীকে বুজিব লাগিব এই মহামাৰীয়ে মানৱ সমাজলৈ অকল্পনীয় দুৰ্যোগ নমাই আনিছে ইতিমধ্যে বহুতো মূল্যৱান জীৱন চিৰকাললৈ হেৰাই গৈছে এই অভূতপূৰ্ব প্ৰত্যাহ্বানৰ সৈতে মুখামুখি হ'বলৈ অসম চৰকাৰে এলানি পদক্ষেপ গ্ৰহণ কৰিছে আমি আমাৰ চিকিৎসা আন্তঃগাঁথনি শক্তিশালী কৰাৰ কামত অগ্ৰসৰ হৈছোঁ অধিক সংখ্যক অক্সিজেন সজ্জা আৰু আই চি ইউৰ সজ্জাৰ সংযোজন ঘটাইছোঁ আৰু অধিক সংখ্যক কোভিড কেয়াৰ চেণ্টাৰ স্থাপন কৰিছোঁ আমি অক্সিজেনৰ অধিকতৰ উৎপাদন আৰু বৰ্ধিত সংৰক্ষণৰো ব্যৱস্থা কৰিছোঁ অসমত কোভিড ৰোগীৰ অসমত কোভিড 19ৰ দ্বিতীয় তৰংগৰ প্ৰভাৱ অতিশয় ক্ষয় এই দিশত কাম আৰম্ভ কৰা হৈছে খোজোঁ আপোনালোকৰ বৰঙনি ব্যৱহাৰ কৰা হ'ব কেৱল মাত্ৰ কোভিড 19 ৰোগৰ প্ৰতিৰোধ প্ৰতিষেধক ক্ৰয় অক্সিজেন সজ্জাৰ সংযোজন আৰু অন্যান্য যাৱতীয় কামৰ বাবে চৰকাৰে দাতাসকলৰ নামৰ তালিকা সময়ে সময়ে প্ৰকাশ কৰি থাকিব আৰু এই বৰঙনিক আয়কৰ ৰেহাইৰ আওতাত সামৰি লোৱা হ'ব কোৱা বাহুল্য মাথো যে আপোনাৰ বৰঙনিয়ে এই মহামাৰীৰ প্ৰভাৱৰ সৈতে মোকাবিলা কৰাত আমাক সহায় কৰিব আপোনাৰ বৰঙনি আপুনি তলত দিয়া যিকোনো এটা নিধিত জমা দিব পাৰিব ইয়াৰ লগে লগে তেওঁলোকে দুটা নিধিৰ উল্লেখ কৰিছে মুখ্যমন্ত্ৰীৰ সাহাৰ্য পুঁজি অসম সেই নিধিৰ একাউণ্ট নম্বৰ 3596966020230 এছ বি আইৰ এক একাউণ্ট এই একাউণ্ট নম্বৰ তেওঁলোকে জনাইছে উল্লেখ কৰিছে আৰু আই এফ এছ চি কোড হৈছে এছ বি আই এন 0010755 আৰু পেন নম্বৰ হৈছে এ এ এ টি চি 4667K আৰু অসম আৰোগ্য নিধি অসম আৰোগ্য নিধিৰো একাউণ্ট নম্বৰ তেওঁলোকে আগবঢ়াইছে 3212 84 ক্ষমা কৰিব আমি পুনৰ জনাইছোঁ 3212 48 10101 এইটো এছ বি আই একাউণ্ট এই একাউণ্ট যোগেও আপুনি আপোনাৰ বৰঙনি পঠাব পাৰিব ইয়াৰো আই এফ এছ চি কোড হৈছে এছ বি আই এন 0010755 আৰু এই কথা এই পত্ৰ যোগে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী অসমে ইতিমধ্যে টুইটাৰ যোগে আজিৰ দিনটোত টুইটাৰ যোগে কিছু সময় পূৰ্বে তেওঁ মুকলি কৰিছে আৰোগ্য নিধিৰ এই নিধিৰ বাবে ইতিমধ্যে বৰঙনিৰ বাবে তেওঁ আহ্বান জনাইছিলেই কিন্তু আজিৰ তাৰিখত টুইট যোগে তেওঁ পুনৰ এই কথা উল্লেখ কৰিছে কিয়নো টুইট এক এনে এক মাধ্যম হৈ পৰিছে বৰ্তমান সময়ত টুইটৰ যোগেদি বিভিন্ন স্থানত যদিহে আপুনি বাতৰি কোনোবা এটা বাতৰি প্ৰচাৰিত বাতৰি আপুনি পোৱা নাই কিন্তু একে সময়তে যদি আপুনি টুইটটো বিচাৰি চায় তেতিয়াহ'লে সেই টুইটত উপলব্ধ হৈছে
হ'ব কি চলি আছে আৰু সেই মৰ্মেই বৰ্তমান সময়ত এই বিশেষ টুইট আগবঢ়াইছে মুখ্যমন্ত্ৰীগৰাকীয়ে।